নমস্কাৰ গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল গৌৰৱ ৰিয়ান ব্লগ। চ' গাইজ, এক মাহৰ পিছত আকৌ স্বাগতম জনাইছোঁ মোৰ এটা অন্য এটা নতুন ভিডিঅ'লৈ। চ' গাইজ, মই আহি গ'লোঁ এতিয়া ডিব্ৰুগড়ত। চ' মানে ডিব্ৰুগড় হনুমানবক্স সুৰজমল কানৈ মহাবিদ্যালয়ত মই নতুনকৈ নামভৰ্তি কৰিছোঁ, এডমিশ্যন লৈছোঁ। আৰু ইয়াত অহাৰ পৰা আপোনালোকক ভিডিঅ' মই দিবলৈ পৰা নাই। কানৈত আহি পিনে মই ভিডিঅ' আপোনালোকক দিম ভাবি পিনে ফাৰ্ষ্ট ডে এট কলেজ মই ভিডিঅ' বনাম বুলি ভাবিছিলোঁ, সেইটোকো বনোৱা নহ'ল। চ' তেনেকৈ এইকেইদিনটো ক্লাছ চলি আছিলে আমাৰ, ৰাতিপুৱা 9:00 পৰা একেবাৰে 4:00 4:30 ক্লাছ থাকে। চ' মই ভিডিঅ' চিডিঅ'বোৰ তেনেকৈ বনাব নোৱাৰোঁ। চ' আজি অকণমান মোৰ অফ ক্লাছ আছিলে, তেনেকৈ ভিডিঅ' কেইটামান বনাম বুলি ভাবিলোঁ। চ' গাইজ, আজি আপোনালোকক যিমান পাৰোঁ সিমান দেখাবলৈ চেষ্টা কৰিম নতুন কলেজখন কেনেকুৱা লাগিছে, সকলোবোৰ দেখাম। আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব। আজি বতৰ ডাৱৰীয়া, বাহিৰত ধাৰাষাৰ বৰষুণ, হয়তো কাৰো কলেজ যাবলৈ মনে নাই। কোনোবাই হয়তো গান শুনি আছে, কোনোবাই কাপোৰ লৈ মোবাইল চাই আছে, কোনোবাই হয়তো শুয়ে আছে। আৰু গাইজ, ৰাতিপুৱাই অকণমান উঠাও দেৰি হ'ল, মই হ'লেও গা পা ধুই ওলাই ল'লোঁ ধুনীয়াকৈ। আপোনালোকক চাওক ধুনীয়াকৈ, আপোনালোকক কলেজখন যাতে আজি দেখাওঁগৈ ধুনীয়াকৈ। আজি মোৰ এটা চান্স আছে, মানে আপোনালোকক দেখাব পাৰিম, দুটামান ক্লাছ অফ আছে, সেইকাৰণে ধুনীয়াকৈ পাৰফিউম চাৰফিউম মাৰি অকণমান ধুনীয়াকৈ ওলাই লৈছোঁ। চ' গৈ থাকোঁ তেতিয়াহ'লে কলেজলৈ ব'লক মোৰ লগত। বতৰটোৱেও হয়তো মোক ভাল পায়, মই কলেজলৈ যাবলৈ ওলোৱা দেখি বৰষুণজাকে এৰি দিছে। আৰু এয়া চাওক আমাৰ পিজিৰ ফুলনি বাগিচা, আৰু এতিয়া ডাইৰেক্ট আপোনালোকক কলেজত গৈ লগ পাম। চ' ব'লক গাইজ, এয়া মই ওলালোঁ, ব'লক। চ' গাইজ, ব্লগটো বনাইছোঁ এতিয়া কলেজলৈ যোৱা ৰাস্তাটো আপোনালোক অকণমান দেখাওঁ বুলি ভাবিলোঁ। কলেজলৈ যাওঁতে মই দুখন কলেজ পাই যাওঁ। এখন হৈছে MDK গাৰ্লছ কলেজ, অৰ্থাৎ মনোহাৰী দেৱী কানৈ গাৰ্লছ কলেজ। এইখনেই হৈছে MDK গাৰ্লছ কলেজ ডিব্ৰুগড়। আৰু ছেকেণ্ডখন কলেজ হৈছে DHSK কমাৰ্চ কলেজ, আৰু এইখনেই হৈছে DHSK কমাৰ্চ কলেজ। চ' গাইজ, এতিয়া অৱশেষত পাই গ'লোঁ সেই ৱেলকাম টু DHSK কলেজ, অৰ্থাৎ আমাৰ কলেজ ডিব্ৰুগড় হনুমানবক্স সুৰজমল কানৈ কলেজ। আৰু এফালে গৈ থাকিলে আমি পাই যাম, প্ৰথম এফালৰ পৰা গ'লে পাওঁ মই মানে কানৈ কলেজৰ ছেকেণ্ড গেট। এইখন হৈছে DHSK কলেজ ডিব্ৰুগড়, এখন গেট নাম্বাৰ 2। আৰু অকণমান গ'লে পাম আমাৰ মেইন গেটখন, আৰু এইখন হৈছে DHSK কানৈ কলেজ বুলি লিখা আছে। ধুনীয়াকৈ চাওক, ডিব্ৰুগড় হনুমানবক্স সুৰজমল কানৈ মহাবিদ্যালয়ৰ মেইন এণ্ট্ৰেঞ্চ গেট। আৰু এফালেদি মই সোমাই যাব লাগিব, আৰু এফালে চাওক, এইখনেই হৈছে মোৰ সপোনৰ কানৈ মহাবিদ্যালয়, ডিব্ৰুগড় হনুমানবক্স সুৰজমল কানৈ মহাবিদ্যালয়। আজি মই আপোনালোকক গোটেই কলেজখন ভালদৰে দেখাব নোৱাৰিম, কাৰণ মাজত ক্লাছো আছে। এদিন মই ধুনীয়াকৈ সময় লৈ আপোনালোকক গোটেই কলেজখনৰ এটা ট্যুৰ দিবলৈ চেষ্টা কৰিম, মানে এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। তেনেকৈ আজি যিমান পাৰোঁ সিমান দেখাবলৈ চেষ্টা কৰিম, মাজত মই ক্লাছো কৰিব লাগিব যিহেতু। চ' যিমান পাৰোঁ সিমান ভালদৰে দেখাব পাৰিম। চ' চাই থাকক ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব, আশা কৰিছোঁ আপোনালোকে ভাল পাব। চ' গাইজ, মই আহি ইয়াতে অকণমান ৰ'লোহি, কাৰণ ক্লাছলৈ অকণমান সময় আছে, আৰু সেইবাবে মই আপোনালোকক ভাবিলোঁ কলেজখন অকণমান দেখাওঁ, কেম্পাছটো। আৰু এইটো চাওক ইমান ধুনীয়া গ্ৰীণ কেম্পাছ আমাৰ কলেজৰ, ইয়াত জুলনা আছে, পাৰ্ক বেঞ্চ আছে, আৰু সঁচাকৈ বহুত ধুনীয়া। আৰু ছাতিটো ইয়াতে মেলি থৈ দিছোঁ, কাৰণ বৰষুণ তিতি আহিছোঁ যিহেতু, ছাতিটো অকণমান শুকুৱাই লওক লওক। আৰু গাইজ, এইফালে চাওক, ইয়াতে ধুনীয়াকৈ DHSK কলেজৰ গোটেই কেম্পাছটোৰ মেপ এখন আছে, যাতে মোৰ নিচিনা অকৰাটোৱে হেৰাই নাথাকোঁ ইয়াত। আৰু এইফালে চাওক, কলেজৰ কিছুমান প্ৰাক্তন ছাত্ৰ, অৰ্থাৎ প্ৰতিষ্ঠিত প্ৰাক্তন ছাত্ৰৰ কিছুমান নামৰ লিষ্ট আছে ইয়াত। সৰ্বানন্দ সোণোৱালো আছে, আমাৰ প্ৰাক্তন CM সৰ্বানন্দ সোণোৱাল, আৰু ধেৰ প্ৰতিষ্ঠিত লোকসকলৰ নাম আছে ইয়াত DHSK কলেজত আগতে পঢ়ি যোৱা। আৰু এইফালে চাওক আমাৰ DHSK কলেজৰ সুন্দৰ কেম্পাছটো, কিমান ধুনীয়া ন। ক্লাছলৈ এতিয়াও বহুত সময় আছে, আপোনালোকক মই ভিডিঅ' বনাই পিনে গোটেই কলেজখন দেখাবলৈ কাৰণে মই সোনকালে আহিলোঁ। আৰু এইফালে চাওক, এইটো হৈছে পানীৰ ফিল্টাৰ, আৰু ইয়াৰ পৰাই পানী খাব পাৰে ষ্টুডেণ্টবিলাকে। আৰু এইফালে চাওক, এফালে আছে পষ্ট গ্ৰেজুৱেশ্যন ক্লাছবোৰ হয় মানে ইংলিছৰ এইটো ক্লাছৰুমত। আৰু এইফালে লালচান্দ কানৈ প্ৰেক্ষাগৃহ, আৰু এইটো ৰাস্তা বাহিৰলৈ যায়, আগফালে যায়, মানে এইটো ৰাস্তাই বিশেষ এনেকৈ আগফালে যায়। আৰু ইফালে কেণ্টিন আছে, কেণ্টিনলৈ যাব পাৰে বাওঁহাতে, আৰু সোঁহাতেটো মেইন গেটৰ ফালে যায়। আৰু এইফালে ধুনীয়াকৈ আপোনালোক মই দেখাই দিম, এইটো হৈছে লালচান্দ কানৈ প্ৰেক্ষাগৃহ, এই অডিটৰিয়াম। ইয়াতে আমাৰ ফ্ৰেচাৰ্ছৰ পৰা আদি কৰি যিমানবোৰ ইভেণ্ট হয়, কালচাৰেল প্ৰগ্ৰেম এফালে হয়। আৰু এইফালে মই আপোনালোকক লৈ যাম এতিয়া যোনটো ৰাস্তা, এই ৰাস্তাটো মোৰ মানে বহুত বেছি ভাল লাগে অকণমান, কিমান ধুনীয়া ন। চাওক কাষত কাষত ইমান ধুনীয়া ধুনীয়া ফুল গছ আছে, আৰু কৃষ্ণচূড়া আছে, দেখিবলৈ বহুত ধুনীয়া লাগিছে ন। আৰু এইকেইটা ক্লাছ হৈছে ডাঙৰ ডাঙৰ ক্লাছ, মানে ইয়াত এইকেইটা গেলেৰী হয়, গেলেৰী ক্লাছৰুম, আৰু ইয়াতে আমাৰ ডাঙৰ ডাঙৰ ক্লাছবিলাক হয় য'ত বেছি ষ্টুডেণ্ট থাকে। আৰু সেইফালে চাওক, এইফালে আমাৰ ক্লাছৰুমবিলাকলৈ যায়, এইফালে বেলেগ বেলেগ ক্লাছ আছে। আৰু এতিয়া আমি আহি আছোঁ শংকৰদেৱ সভাগৃহ, য'ত আমাক প্ৰিন্সিপাল ছাৰে মাতি পঠিয়াইছে, মানে আছে আজি কিবা মেডিকেল কেম্প এটা আছে। আৰু আজি মই শংকৰদেৱ সভাগৃহত প্ৰথমবাৰ যাম, আৰু প্ৰথমবাৰ যোৱা দৃশ্যটোৱে মই ব্লগত মোৰ ভিডিঅ'ত কেপচাৰ কৰিব পাইছোঁ, সেয়ে মই বহুত বেছি হেপ্পী, আৰু যাতে গোটেই জীৱনভৰৰ কাৰণে মোৰ এই স্মৃতিটো থাকি যাব, কাৰণ মই প্ৰথমবাৰে শংকৰদেৱ সভাগৃহত ভৰি দিছোঁহি। আৰু এইটোৱে হৈছে শংকৰদেৱ সভাগৃহ কানৈ মহাবিদ্যালয়, আৰু সকলোৱে তেনেকৈ ধুনীয়াকৈ ডিচিপ্লিনলি বহিছেহি, আৰু মিটিং আৰম্ভ হ'ল। আমি এতিয়া তাৰ পৰা ওলাই আহিলোঁ, আৰু এইফালে চাওক, এইটো হৈছে আমাৰ কানৈ মহাবিদ্যালয়ৰ ডাউকি পুখুৰী, য'ত প্ৰিন্সিপাল ছাৰে হাঁহ পুহিছে আৰু মাছো পুহিছে।
আৰু এইটো আমাৰ গেলেৰী ক্লাছৰুম য'ত আমাৰ এতিয়া এ চি ক্লাছ আছে আৰু মই এতিয়া ফোনটো থ'ব লাগিব কাৰণ ক্লাছৰ সময়ত মই ফোন ইউজ কৰি থাকিব নোৱাৰিম ন চ' গাইজ ফোনটো থৈ দিওঁ চ' চাই থাকিব ভিডিঅ'টো চ' গাইজ এ চি ক্লাছ শেষ হ'ল আৰু এতিয়া আমাৰ অফ পিৰিয়ড অৰ্থাৎ ক্লাছ নাই আৰু ক্লাছ নাথাকিলে অফ পিৰিয়ডনো কি কৰিম লগৰবিলাকৰ লগত কথাৰ মেল পাতিবলৈ আহিলোঁ কানৈ বাকৰিত চ' ভিডিঅ'টো চাই থাকক এফালৰ পৰা আনি আছে ডাঙৰকৈ বৰষুণ আৰু মই সেইবাবে সোনকালে ভিতৰলৈ আহি গ'লোঁ আৰু এইফালে চাওক মোৰ লগৰকেইটা এতিয়াও জোলনা জুলিবলৈ এৰাই নাই বৰষুণ দি আছে আৰু যেতিয়াই বহুত বেছিকৈ ধাৰাসাৰ বৰষুণ লৈ আহে তেতিয়া এটা এটাকৈ সিহঁতি দৌৰি দৌৰি এফালে সোমাই আহিবলগীয়া হৈছে এহেঁতৰ মানে কি ক'বা সৰু ল'ৰাই হৈ আছে সিহঁতি গোটেইকেইটা আৰু দুটামানটো আহিলে দুটামানটো আহিব নোৱাৰিলে বহুত ডাঙৰকৈ বৰষুণ দিলে আৰু এইফালে চাওক সেই দুটা ছাতিত চাৰিটা সোমাই পিনে ৰখি থাকিবলগীয়া হৈছে এয়া চাওক ধুনীয়া দৃশ্য তাৰপিছতে আহিলোঁ আমি এটা ক্লাছৰুমলৈ য'ত দাদাজন মানে গীটাৰ বজাই গান গাই আছিলে আৰু আপোনালোকেতো জানেই মই কোনোবাই গান গাই থকা দেখিলে ৰ'ব নোৱাৰোঁ চিধা আহি তাৰ পাওঁহি চ' চাওকচোন আপোনালোকেও দাদা দুজন মানে কেনেকৈ গান গাইছে দাদাকেইজনে আৰু কি গাই আছে চ' আপোনালোকে উপভোগ কৰক মোৰ লগতে তাৰপৰা চিধা আহিলোঁ এছ এছ চি ক্লাছ কৰিবলৈ আৰু এছ এছ চি ক্লাছত মই লগ পালোঁ মোৰ পুৰণা বান্ধৱী ডেনিশা হয়তো আপোনালোকে মোৰ আগৰ দুটামান লগত তাইক দেখা পাইছে আৰু তাইকো এটা অনুৰোধ কৰিলোঁ যে তাই আমাক এটা গান গাই শুনাওক নতুন কলেজত চ' শুনকচোন তাইৰ গানটো চ' গাইজ এনেকৈ গোটেই দিনটো হাঁহি ফূৰ্তিৰে পাৰ কৰিলোঁ তাৰপিছত মই পি জি আহি গ'লোঁ কলেজৰ পৰা আৰু মই পাহৰি থাকিলোঁ যে মই ব্লগ বনাই আছিলোঁ প্ৰত্যেকটো ভিডিঅ'তে মোৰ এনেকুৱা হয় সামৰিটো মাৰিবলৈ মই আচলতে পাহৰি থাকোঁ তাৰপিছত এনেকৈ এটা ক্লিপ ল'লোঁ এনেকৈ আহোঁতে তাৰপিছত পাহৰি থাকিলোঁ মই পি জিত আহি পিনে শুই গ'লোঁ টোপনি ভাগৰ লাগিলে অকণমান তাৰপিছত শুই উঠি পিনে এটা ক্লিপ ল'লোঁ এইটোকে আপোনালোকে দেখাবৰ কাৰণে যদি আজি ভিডিঅ' চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো এতিয়া লগ পাইছোঁ আপোনালোকৰ নেক্সট ভিডিঅ'ত তেতিয়ালৈকে ভাল থাকক ধন্যবাদ বাই বাই